চিকিৎসালয় আৰু কোভিড কেয়াৰ চেণ্টাৰত কাম কৰি থকা অস্থায়ী কৰ্মচাৰীসকলক চৰকাৰে এতিয়াৰ পৰা দিব 16,000 টকাকৈ। এই কথা ঘোষণা কৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। নিশাৰ ভাগত ধেমাজি IDBT কোভিড কেয়াৰ চেণ্টাৰ পৰিদৰ্শন কৰে স্বাস্থ্যমন্ত্ৰীয়ে। বুজ লয় কোভিড আক্ৰান্তসকলৰ সুবিধা অসুবিধাৰ, বাৰ্তালাপ কৰে নাৰ্ছসকলৰ সৈতেও। ইয়াৰ পিছত তেওঁ ধেমাজি অসামৰিক চিকিৎসালয় পৰিদৰ্শন কৰে। চিকিৎসালয়খনৰ নিৰ্মীয়মান 20খন বিচনাযুক্ত ICUৰ বিষয়েও বুজ লয়। সন্মুখতে সকলোকে সুধিলোঁ, চিকিৎসা পাইছে বোলে, ভালকৈ পাইছোঁ, ডাক্তৰ নাৰ্ছ তেওঁলোকৰ মানে চেম্বাৰৰ ভিতৰতে সোমাই আছে। তাৰপিছত আমি খোৱা বোৱাৰ কথা সুধিলোঁ, ভালকৈ সকলোৱে পাইছোঁ বুলি কৈছে। গতিকে তেওঁলোক সকলো ফালৰ পৰা আমি দেখিছোঁ ইয়াত যিমানখিনি সুবিধা পাব লাগে সুন্দৰভাৱে পাইছে। গতিকে তেখেতসকলৰ সমস্যা আছে বুলি কোৱা নাই। ইয়াত অৱশ্যে এজনৰো বৰ্তমান অক্সিজেন দি থাকিব লগা হোৱা নাই, কিন্তু এজন আজি অকণমান কিবা সমস্যা আছিল, তেওঁক ডিব্ৰুগড় মেডিকেল কলেজলৈ পঠাইছে। গতিকে আমি দেখা তেখেন এই জেগাটো এই মানে ধেমাজিত সুন্দৰভাৱে পৰিচালনা হৈছে। আমাৰ সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়া আছে, আমাৰ বিধায়ক ভুৱন পেগু ডাঙৰীয়া আছে, আমাৰ মন্ত্ৰী ইয়াৰ ৰণোজ পেগু ডাঙৰীয়া ইয়াত চোৱা চিতা কৰি গৈছে। গতিকে সকলো ফালৰ পৰা ইয়াত সুন্দৰভাৱে পৰিচালনা হৈ আছে। ভেকচিন নোহোৱা নহয়, ভেকচিন কম হৈ আছে। ভেকচিন জুন মাহৰ প্ৰথম সপ্তাহৰ পৰা বাঢ়িব লাহে লাহে, আৰু আমি জুনৰ মাজভাগমানৰ পৰা আৰু বেছিকৈ বঢ়াব পাৰিম। তাৰপিছত ভেকচিনৰ কাৰণে আমি যিহেতু কেন্দ্ৰীয় চৰকাৰৰ নিয়ন্ত্ৰণত আছে, আমি অসম চৰকাৰে তেওঁলোকক যিমানখিনি টকা জমা দিব লাগে অগ্ৰিমভাৱে টকা জমা দি থৈছোঁ, অহাৰ লগে লগে আমাৰ ভেকচিন পৰ্যাপ্ত পৰিমাণে পাব। যিসকল ইয়াত অস্থায়ীভাৱে চিভিল হস্পিটেলত কাম কৰাৰ উপৰিও কোভিডত কাম কৰিছে, তেওঁলোকে যদি চিভিল হস্পিটেলৰ ছ'চাইটিৰ পৰা কিবা সামান্য পাৰিতোষিক পাইছিল, তেওঁলোকক বাকীখিনি পূৰণ কৰি আমি 16,000 দিম বুলি মই এইমাত্ৰ কৈ আহিছোঁ। গতিকে এখেতসকলৰ কাকো আমি অসুবিধাত পৰিবলৈ দিয়া নাই।